खुलुमबाय लोगोफोर नोंथांमोनखौ बयखौबो गिबियावनो आंनि चेनेलाव बरायग्रोनाय लाबाय। आसा खालामो नोंथांमोना आंनि भिडिअखौ जोबजासिम नायलांगोन आरो सोरबाफोर चेनेलाव गोदानै फैदोंब्ला दासिमबो जुदि आंनि चेनेलखौ साबस्क्राइब खालामाखैब्ला अन्नानै चेनेलखौ साबस्क्राइब खालामनानै हो, लोगोसे लाइक आरो शेयार खालामना हो दे लोगोफोर। दिनै आं नोंथांमोननो जाय बिथांमोनहा रेशन कार्ड गैयामोन, अर्थात जाय बिथांमोनहा न'खराव फेमिलिया बुरजा जानानै दङ आरो लोगोसे जाय बिथांमोनहा थांनायाव जाय आइजोफ्रा अरुण'दयनि फैसाखौ मोननो हायाखैमोन आरो जायनि न'खराव दिनैसिमबो प्रधान मन्त्रि आवास योजनानि न' मोनाखै आरो लोगोसे बैसागोनि सिगां नोंथांमोनहा गेस सिलिन्डार फ्रि मोननो हागोन दे लोगोफोर। आरो अक्ट'बर दुर्गा फुजायावबो नोंथांमोना गेस सिलिन्डार फ्रि मोननो हागोन होननानै आवगायनि जे चिफ मिनिस्टार डक्टर हिमन्त बिश्व शर्मा बिथाङा निउसनि गेजेरजों मा फोरमायना होदों नोंथांमोना खोनासंनानै ला। অৰুণোদয়টো লাগিব ৩,০০০, বাকীটো মহিলাই নাই ল'বৰ কাৰণে। এতিয়া কি কৰিম? এটা কৰিম, যাৰ ৰেচন কাৰ্ডত শহুৰেক আৰু বোৱাৰীকৰ দুয়োটাই নাম থকাৰ কাৰণে এটা অৰুণোদয় পাই আছে, হয়নে নহয়? বোৱাৰীয়েক আৰু শাহুৱেকৰ মাজত অলপ লাগি আছে যে এটাহে পালো, হয়নে নহয়? এইবাৰ ৰেচন কাৰ্ডখন আপোনালোকক আমি ভাঙি দিম, হ'ব? এই বাইদেউ সেইকাৰণে পোৱা নাছিল। ৰেচন কাৰ্ডখন ভাঙি দিম ডাঙৰ পৰিয়াল হ'ল। তাৰ পিছত আৰু এটা মই কাম মনত ভাবি আছো, আমাৰতো বোৱাৰীবিলাকো আহিব, ল'ৰাবিলাকেতো বিয়া পাতিব, হয়নে নহয়? সেইকাৰণে মৰিয়নিৰ কোনোবা ল'ৰাই বিয়া কৰালেই মামাৰ পৰা এটা অৰুণোদয় বোৱাৰীক গিফ্ট। ভাল হ'বনে বেয়া হ'ব? লগতে মই আৰু এটা কাম কৰিবলৈ চেষ্টা কৰিম, বহাগ বিহুৰ আগত আৰু দুৰ্গা পূজাৰ আগত এটা গেছৰ চিলিণ্ডাৰ আপোনালোকক বিনা পইচাত। কিয়? বিহুত ঘৰত মানুহ আহে, পিঠা পনা বনাব লাগে, গেছ বেছি খৰচ হয়। আকৌ পূজাতো গেছৰ খৰচ বেছি হয়। সেইকাৰণে এটা গেছ বিহুৰ আগত এপ্ৰিল মাহত, এটা গেছ অক্টোবৰ মাহত আপোনালোকক আমি বিনামূলীয়াকৈ দিম। আজি 2 লাখ চাকৰিৰ পৰা ল'ৰা ছোৱালীক পঢ়ুৱালৈ 25,000 টকা নতুনকৈ উদ্যমিতা, মিঠাতেল, 10,000 অৰুণোদয় আৰু আমি অৰুণোদয় নোপোৱাসকলৰ বাবে নতুনকৈ 10,000 অৰুণোদয়। বাগিচাৰ মানুহৰ মাটি নাছিল, আমি মাটিৰ পট্টা দি আৰম্ভ কৰিছো। অকল পট্টাই নহয়, লগত এটা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিম। আৰু গাঁৱতো যাৰ ঘৰ পোৱা নাই তেওঁলোকৰ কাৰণেও আমি 15 লাখ নতুন ঘৰ আনিছো।